হাতি মাছ ধরলি আৰু উৰুকাত হাতি মাছ একেই আৰু আজি আৰু হাতি মাছ বুলি আহিছিল হাঁহ এটা ঘৰতে আছিল মাৰিলো এটা মাছ অকণমান নহয় খাইতে ভালে লাগে বেগখান ডাঙৰ আনিছোঁ এতিয়া ভৰ্তি হয় না নহয় দাম বহুত হৈছে ন বস্তুবিলাকত তথাপি দাম হ'লেও খাব লাগিব আৰু ভৰ্তি কৰোঁ বাকী বেলেগ নাই হাঁহ থাকিব কোমোৰা হাঁহ বনাম আৰু মাছ চাইছো মাছৰ মই ভাল পাওঁ মানে মাগুৰ মাছ মাগুৰ কিন্তু নাই বিলুপ্ত মাগুৰ নাই ডাঙৰ মাছে কৰিছে মাগুৰটো চাওঁ পাওঁ যদি মানে সৰু মাছ নাই সৰু মাছ নাই আজি সৰু মাছৰ কাৰবাৰ নাই চব ডাঙৰে ওলাইছে অঁ আজি বজাৰ কৰিব আহিছোঁ আজি 31 ডিচেম্বৰ বজাৰৰ পৰা ভিৰ হৈছে মানুহৰ ভিৰ হৈছে পিকনিকৰ ভিৰ হৈছে বজাৰ সোমাব নোৱাৰি মাছৰ দামবোৰ আগতকৈ অলপ বেছি হৈছে গতিকে মাছ কিনিব আহিছোঁ মই পাত্ৰ কৰি মানুহ মাছ কিনিব আহিছোঁ আজি কেনেকুৱা আয়োজন আছে আজি আয়োজন বিশেষ নাই আমি আর লগে ভাগে ফ্যামিলি তিন সাইডে লগ লাগি খাম আর এই আমার 31 ডিসেম্বর ¿Qué pasa? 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 ¿Qué pas